বা মাক বাৰু পুলিছে গালি পাৰিছে নেকি? নাই নাই, মাক কিয় গালি পাৰিব? তুমি সেইবোৰ একো চিন্তা নকৰিবা। কি আচৰিত! এইটো পৰিয়ালৰ ডাঙৰ ছোৱালীজনীক মোৰ ল'ৰাই ভাল পায়। তাইৰ লগত বিয়া পতাৰ সপোন দেখি প্ৰিয়মৰ লগত বিয়া ভাঙিলে। তুমি মই যিটোলৈ ভয় কৰি আছিলোঁ সেইটোৰ পৰাতো তুমি বাচি গলা। আৰু ফচিল কোন? সেইজন পুৱতি তৰা উপভোগ কৰক আজি নিশা ৯ বজাত।